বন্ধুসকল, আসাম কেড্রলৈ আপোনালোকক স্বাগতম জানাইছো। এছএছচিয়াতে ৰিক্ৰুটমেণ্ট ৰিলিজ কৰিছে চিএছএছএলৰ কাৰণে, কম্বাইন হায়াৰ ছেকেণ্ডেৰী লেভেলৰ কাৰণে। ইয়াতে তেওঁলোকে প্ৰায় 2600 আশে পাশে পোষ্ট ৰিলিজ কৰিছে, আৰু সেই পোষ্টবিলাকৰ ভিতৰত কি কি পোষ্ট আছে আমি চাওঁ। প্ৰথম পোষ্ট আছে লৱাৰ ডিভিজন ক্লাৰ্ক LDC আৰু জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট, ডাটা এণ্ট্ৰি অপাৰেটৰ গ্ৰেড A। এই তিনি ধৰণৰ পোষ্ট ৰিলিজ কৰিছে। এতিয়া আমি চাওঁ পে ষ্ট্ৰাকচাৰখিনি কেনেকুৱা দিয়া আছে। LDCৰ কাৰণে দিয়া আছে 19,900 পৰা 63,200লৈকে। ডাটা এণ্ট্ৰি অপাৰেটৰৰ কাৰণে আছে পে লেভেল 4, 25,500 পৰা 81,100লৈকে। আৰু পে লেভেল 5 আছে 29,200 পৰা 92,300লৈকে। তাৰপিছত ডাটা এণ্ট্ৰি অপাৰেটৰ গ্ৰেড A আছে পে লেভেল 4, ছেম পে লেভেল 4 ডাটা এণ্ট্ৰি অপাৰেটৰ একে আছে, 25,500 পৰা 81,100লৈকে। ইয়াৰ কাৰণে এপ্লিকেশ্যন ফি লাগিব। এপ্লিকেশ্যন ফি আপোনালোকে জানে, SSC-ত SC ST PWD ESM ওমেনৰ কাৰণে এপ্লিকেশ্যন ফি নালাগে, কিন্তু OBC আৰু জেনেৰেলসকলৰ কাৰণে 100 টকা লাগিব। এইটো আপুনি অনলাইন পে' কৰিব লাগিব এপ্লাই কৰাৰ সময়ত। এতিয়া আমি চাওঁ কেনেদৰে এপ্লাই কৰিব লাগিব। এপ্লাই কৰাৰ কাৰণে আপুনি SSC-ৰ অফিচিয়েল ৱেবছাইটত যাব। অফিচিয়েল ৱেবছাইটত গৈ আপুনি তাতে, যদি আপুনি আগতে এপ্লাই কৰা নাই তেতিয়াহ'লে ৰেজিষ্টাৰ কৰিব লাগিব, আৰু যদি আগতে এপ্লাই কৰিছে তেতিয়াহ'লে লগ ইন কৰি তাতে আপুনি এপ্লাই কৰিব পাৰিব। তাতে লগ ইন কৰাৰ পিছত আপোনাৰ শ্ব' হৈ থাকিব SSC CHSL বুলি, তাতে এপ্লাই ক্লিক কৰিলে আপোনাৰ ফৰ্মখন আহি যাব আৰু ফিল আপ কৰিব। আৰু যদি আপুনি ফিল আপ কৰিবলৈ অসুবিধা পাইছে তেতিয়াহ'লে কমেণ্ট কৰিব, আমি ভিডিঅ' এটা ৰেকৰ্ডিং কৰি এপ্লাই কেনেকৈ কৰিব লাগে আপোনাক দি দিম। এইকাৰণে ডেটখিনি ইম্পৰ্টেণ্ট, ডেটছখিনি চাই ল'ব। লাষ্ট ডেট অফ ছাবমিশ্যন অনলাইন এপ্লিকেশ্যন আছে 7th May, একমাহ আছে আৰু। 7th May-ৰ আগতে আপুনি এপ্লাই কৰিব, আৰু এক্সাম হ'ব জুন জুলাই মাহত এইটো বছৰৰে। চ' ইয়াতে ইম্পৰ্টেণ্ট লিংকছখিনি দিয়া আছে, অনলাইন এপ্লিকেশ্যন লিংক, এডভাৰ্টাইজমেণ্ট লিংক, অফিচিয়েল ৱেবছাইট গোটেইখিনি দিয়া আছে। যদি আপুনি অফিচিয়েল ৱেবছাইট বিচাৰি নাপায় ইয়াতে আহি চাব পাৰে, মই পেজটোৰ লিংক ডেছক্ৰিপশ্যনত দি দিম, আপুনি তাতে গৈ এপ্লাই কৰিব পাৰে।